নমস্কাৰ বন্ধুসকল, মই মজিন মৰণে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে কুশলে আছে। আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক সকলোকে এটা অনুৰোধ জনাব বিচাৰিছোঁ। বলক তেন্তে আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত দেখিছে আপোনালোকে সন্মুখৰ গোটেই গৰু জাক বান্ধি ৰৈ আছে, আৰু যিসকলে ইয়াৰ মালিক, আচলতে মালিক পক্ষক এটা কথা ক'ব লাগিব, তেওঁলোকে যেতিয়া এটা বস্তু পুহিছে আৰু সেই বস্তুটোক ভালদৰে যাতে প্ৰতিপালন দিয়ে। কাৰণ যিহেতুকে আমি নিউজ পেপাৰত বা বহুতখিনি বা বাতৰিত আমি শুনি থাকোঁ গৰু চুৰ হৈছে, আমুক হৈছে, তামুক হৈছে, কিন্তু এনেদৰে যদি গৰুবিলাক আচলতে গৃহতে যেতিয়া ঘৰলৈ নিয়াৰ সময়ত যেতিয়া গৰুবিলাক নিনিয়ে, ৰাস্তা পদূলিয়ে যেতিয়া এনেকৈ গৰুবিলাক থাকিবলগীয়া হয়, আচলতে আমাৰ চবৰে দুখ বা ইয়াত আমাৰ চবৰে হেৰি আছে। তো সেই গতিকে ভিডিঅ'টোৰ জৰিয়তে অনুৰোধ জনাইছোঁ যে যিসকল আচলতে মালিক পক্ষ হয় তেওঁলোকে যাতে ভালদৰে প্ৰতিপালন দিয়ে, কাৰণ আমি আচলতে মানুহে শ্ৰেষ্ঠ দিব, আমিয়ে জানিব লাগিব, আৰু তেওঁলোকক যাতে আমি সঠিক টাইমত আমি ঘৰলৈ নি মেলি ভালদৰে আমি গোহালিত গৰুবিলাক বান্ধি ৰাখোঁ। ইয়াৰ আপোনালোকে দেখিছে ৰাস্তাত, আপোনালোকক আৰু দেখুৱাম ৰাস্তা, গোটেই ৰাস্তাটো গৰুৱে আৰু গৰু আৰু। এয়া আমি আৰু অলপ আহি আগলৈ আহি দেখিছোঁ। এয়া আচলতে আমি গৰু চুৰ বা কিবা হৈছে চুৰজনকে আচলতে দুখ দিলেও নহ'ব। তো এয়া আমি চুৰ পক্ষ হৈ কথা কোৱা নাই, কিন্তু এটা কথা আমাৰ আচলতে দুৰ্বলতা বুলি ক'ব লাগিব। কাৰণ আমি এটা বস্তু যেতিয়া পুহিছোঁ, আমি যদি তাক ভালদৰে প্ৰতিপালন কৰিব নোৱাৰোঁ, তেতিয়াহ'লে এয়া চুৰ মানে কি? চুৰ মানেতো কাৰোবাৰ বস্তু পালে উঠাই নিয়াজনকে হয়তো চাগে চুৰ বুলি কয়। আৰু তেওঁলোকে যদি এনেকেই এখন মুকলি ঠাইত যেতিয়া গৰুবিলাক এনেধৰণে পাই যায়, তো আমি দেখিছোঁ আজিকালি গাড়ী ছিট খুলি মেলি তেওঁলোকে যিবিলাক কাৰ হওক বা তেওঁলোকৰ যিবিলাক বলেৰো গাড়ীত বা স্কৰ্পিঅ'ৰ নিচিনা গাড়ীবিলাকত আজিকালি গৰু উঠাই আনে, হয়। তো সেই গতিকে আচলতে গৰু চিণ্ডিকেটৰ হেৰিটো বাঢ়ি গৈছে। তো আমি আচলতে আমাৰে নিজৰে আচলতে দুখ হ'ব, এইবিলাক আমি দেখিছোঁ আমাৰ নিজৰে কমি। আমি আচলতে বস্তুবিলাক যদি আমি ভালদৰে প্ৰতিপালন নকৰোঁ, ৰাস্তাই পদূলিয়ে ঘূৰি ফুৰিছে, ইয়াত দেখিছে বিশেষ টাইমো হোৱা নাই, ইয়াত দেখিছে আপোনালোকৰ আৰু আগলৈ গৈ আৰু দেখাম গৰু, গোটেই ৰাস্তাটো গৰু আৰু গৰু। এয়া চাওক, এয়া দুগৰাকী গৈ আছে, একেতো দুইগৰাকী মহিলাই হয়। এয়া দেখিছে আপোনালোকে আৰু দেখুৱাম, এয়া দেখিছে চাওক, এয়া সন্মুখত এয়া দেখিছে কিমান ঝাক গৰু আহি আছে, এয়া চাওক, এয়া আপোনালোকে চাওক, এয়া ৰাস্তাত গৰু। ঘৰৰ চাগে গোহালিত মানুহে গৰু পালন মানে গৃহতে খালি চুৰ হোৱা টাইমত কয় যে মোৰ গৰুজনী হৰালে আজি, মোৰ গৰুজনী আজি 4 দিন হ'ল বা 1 সপ্তাহ হ'ল মোৰ গৰুজনী ঘৰলৈ অহা নাই। কিন্তু ইয়াৰ চাওক আপোনালোকে, ইয়াৰ আমাৰে দুৰ্বলতা। কাৰণ আমি যেতিয়া এটা বস্তু পুহিছোঁ, যদি আমি সেই বস্তুটো যদি আমি ভালদৰে প্ৰতিপালন নকৰোঁ, আমি গৰুজনী নিয়াৰ সময়ত যদি আমি ঘৰলৈ নিনোঁ, ইয়াৰ চাওক সৰু সৰু কণমানি পোৱালিকেইটাও এগতে ঘূৰি ফুৰিছে, সেয়া এগৰাকী তাত ৰৈ আছে গৰু, এয়া দেখিছে আপোনালোকে। তো এয়া চাওক, এয়া চাওক আপোনালোকে, আৰু ইয়াত চাওক, এয়াও এয়া আহি আছে, এয়া চাওক, এয়া দেখিছে আপোনালোকে গৰু। এয়া ৰাস্তাত গৰু, মানুহৰ ঘৰত নহয়, যিটো টাইমত মানুহৰ ঘৰত নিশা পৰত আজি গৰু। এয়া আমি আপোনালোকক আৰু দেখাম, ইয়াৰ এটা তিনিআলি পাইছোঁ, এয়া দেখিছে চাওক, নিশা প্ৰায় 8 মান বাজিছে, আৰু আমি নাভাবোঁ যে 8টা বজালৈকে যেতিয়া গৰুজনী ঘৰলৈ নিয়া নহয়, তেতিয়াহ'লে হয়তো চাগে ৰাতিও এনেদৰে গৰুবিলাক ৰাস্তা পদূলিয়ে থাকে বুলি আমি অনুমান কৰিব পাৰিছোঁ। এয়া দেখিছে, এয়া চাওক আপোনালোকে, এয়া আমি আৰু দেখুৱাইছোঁ, গোটেই ৰাস্তাটোত আমি প্ৰায় 1 কিলোমিটাৰো অহা নাই, আৰু আমি কিমান গৰু লগ পালোঁ আপোনালোকে অনুমান কৰিবলৈ পাৰিব ভিডিঅ'টোৰ জৰিয়তে। পুনৰ আপোনালোকক দেখাব লৈছোঁ, আমি ইয়াৰ টাইমটো দেখুৱাইছিলোঁ, নিশ্চয় আগৰবাৰ আমি 7টা কিমানত দেখুৱাইছিলোঁ, এতিয়া 8:23 হৈছে, আমি 1 ঘণ্টা পিছত আকৌ আপোনালোকক দেখুৱাইছোঁ ৰাস্তাত যিবিলাক গৰু আলৈ আথানি হৈ পৰি আছে, এইবিলাক দেখিছে এতিয়ালৈকে, এয়া দেখিছে গৰুবিলাক কেনেদৰে ৰাস্তাতে শুই আছে, এয়া দেখিছে গাড়ীখন যোৱাৰ কাৰণে গৰুজনীয়ে চাইছে আঁতৰি দিম নে নিদিম, এয়া দেখিছে আঁতৰি দিছে, এয়া চাওক, এয়া চাওক চাৰিওফালে গৰু আৰু গৰু, এয়া আপোনালোকক দেখুৱাইছোঁ, এয়া এইবিলাক গৰু শুই আছে। এয়া আপোনালোকক আৰু এটা তিনিআলিত এয়া গৰু দেখুৱাবলৈ চেষ্টা কৰিম, আৰু আপোনালোকে নাভাবিব সেই আমি হিমাংশু প্ৰসাদ দাৰ যিখন গৰু, সেই গৰুখন দেখুওৱা নাই, আচলতে সেই গৰুসমূহ আমি দেখাব পৰা দেখুৱাবলৈ বিচৰা নাই, যিবিলাক ৰাস্তাত আলৈ আথানি হৈ
আছে এনেদৰে গৰুবিলাক, সেই গৰুবিলাকে আপোনালোকক দেখাইছোঁ। ইয়াৰ চব ইয়াৰ চাওক আপোনালোকে, আমি আপোনালোকক কি ক'ম এতিয়া, গৃহতকে দুখিম নে কাক দুখিম, এয়া গৰু চাওক, এয়া চাওক আৰু আগলৈ চাওক, এয়া গৰু আৰু গৰু, এয়া গাড়ী আহিছে আমি চাই থ'ব লাগিব। এয়া চাওক আপোনালোকে ৰাস্তাতে গৰুবিলাক শুই আছে, আৰু আচলতে যিহেতু তেওঁলোকৰ গৰু নামেই গৰু, আমি আচলতে গাড়ীখন চাওক কিমান ফালৰ পৰা চাই থৈ যাবলগীয়া হৈছে, তেওঁলোকে মেইন একদম ৰাস্তাতেই শুই আছে। আচলতে আচলতে দুখ তেওঁলোকৰ নহয়, আচলতে যিবিলাকে এই গৰুবিলাক পুহিছে আচলতে তেওঁলোকৰে দুখ হয়, কাৰণ এই সময়লৈকে এতিয়া চাওক আপোনালোকে 8:30 বাজিলে আৰু এতিয়ালৈকে যেতিয়া গৰুবিলাক তেওঁলোকে ঘৰলৈ নিয়া নাই, যিহেতুকে তেওঁলোকে ৰাতি ভাগতো গৰুবিলাক ইয়াতে থাকে বুলি গম পোৱা গৈছে। 7:21 পাৰ হৈ গৈছে আৰু আপোনালোকক দেখুৱাব লৈছোঁ, এয়া সন্মুখত আৰু গৰু ৰৈ আছে। এয়া চাওক, এয়া চাওক আপোনালোকে, ইয়াৰ আমাৰ এই দুৰ্ভাগ্য আচলতে, কাৰণ আমি যেনেকৈ প্ৰতিপালন দিব লাগিছিলে গৰুবোৰ তেনেদৰে আমি নিদিয়াৰ বিপৰীতে আজি গৰুবিলাক ৰাস্তাত থাকিবলগীয়া এটা হৈছে, কাৰণ মানুহে আজিকালি বহুতেই ঘৰ গোহালি ৰাখিব নিবিচাৰে। এয়া চাওক, এয়া আচলতে আমি কি কৰিবলৈ বিচাৰিছোঁ। এয়া চাওক, 8 মিটাৰো পাৰ হোৱা নাছিলোঁ, তাৰ আগতেই আৰু এজাক আমি গৰু দেখিছোঁ। টাইমটো আপোনালোকে চাওক, এয়া টাইমটো চাওক, আমি যিহেতু আমি কোনো আমি এনেকুৱা নহয় যে বোলে সন্ধিয়া হৈছে গৰুবিলাক মানুহে গৃহতে ঘৰলৈ নিব, সেইটো নহয়। 8:30 বাজিছে বৰ্তমান আৰু এতিয়ালৈকে তেওঁলোকে গৰুবিলাক ঘৰলৈ নিয়া নাই, ইয়াৰ ৰাস্তাতে গৰু। আৰু চাওক চাৰিওফালে গোটেই জংঘল, এয়া আপোনালোকে দেখিছে চাৰিওফালে জংঘল, যিহেতু বাঘ ভালুকেও হয়তো চাগে গৰুবিলাক সৰু সৰু গৰু পোৱালিবিলাক খাব পাৰে, বা তেওঁলোকে ধৰি তেওঁলোকে খাদ্যৰ বাবে যিবিলাক গৰুকে খায়। কিন্তু ইয়াৰ আচলতে দুখ আমাৰে হয়, বা যিবিলাক মালিক পক্ষই গৰুবিলাক পুহিছে তেওঁলোকৰে। আৰু আচলতে ভিডিঅ'টো বনোৱা বা দেখুওৱাৰ এটাই উদ্দেশ্য, যিহেতুকে আমি ৰাস্তাই পদূলিয়ে যাওঁ আৰু সেই গৰুবিলাকৰ কাৰণে বহুত দুৰ্ঘটনাও হয়। কেতিয়াবা গৰুবিলাক বচাবৰ যাওঁতেই গাড়ীখনৰ এটা আমি পৰিয়াল মানে ধ্বংসৰ হৈ যোৱাৰ নিচিনা এটা হেৰি দেখিছোঁ, যিবিলাক আমি নিউজ পেপাৰত বা আমি নিউজবিলাক চাবলৈ পাওঁ। গৰু এটা বচাব যাওঁতেই এটা পৰিয়াল তেওঁলোকৰ মৃত্যু মুখত পৰিবলগীয়া এটা অৱস্থা হয়। তো সেই গতিকে এই ভিডিঅ'টোৰ জৰিয়তে মালিক পক্ষক এটা অনুৰোধ জনাব বিচাৰিছোঁ যে তেওঁলোকে যাতে সন্ধিয়া সময়খিনিত, দিনৰ ভাগত ঠিক আছে তেওঁলোকে গৰুটো মেলিয়ে দিলে, কিন্তু সন্ধিয়াৰ সময়খিনিত ঘৰলৈ যাতে গৰুবিলাক লৈ যায়, তেওঁলোকক ঘৰত নি কিনি যাতে গৰুটো বান্ধি ৰাখে। যিহেতুকে আমি দুখ দিওঁ আমাৰ গৰুটো হেৰালে বা গৰু চোৰ আজি ধৰা পৰিলে, মোৰ গৰুজনী চুৰ লৈ গ'ল, তো সেই গতিকে আমি আচলতে দুখটো আমাৰ। তো এই গতিকে যদি এনেদৰে যদি ৰাস্তাই পদূলিয়ে পৰি থকা গৰুবিলাক পায়, তো তেতিয়াহ'লে গৰুৰ মূল্য যথেষ্ট আছে। তো সেই গতিকে এজন চোৰে যেতিয়া সাধাৰণভাৱে যেতিয়া তাৰ এটা ইনকম কৰা ৰাস্তাৰ এনেই ৰাস্তা পদূলিতে যদি দেখা পোৱা যায়, বা গৰু এটা বিক্ৰী কৰিয়ে তেওঁ বহুতখিনি টকা পায়, তো সেই গতিকে গৰুবিলাক আমাৰ হেৰাই থাকে। তো এই ভিডিঅ'টো জৰিয়তে আপোনালোকে এটা কথা শিকিবলৈ পাব, আৰু যাতে চবেই শিকে আচলতে গৰুবিলাক, যাতে আমি এনেদৰে তেওঁলোকে আচলতে কথা ক'ব নাজানে, বা আচলতে মানুহ আমি শ্ৰেষ্ঠ জীৱ, কিন্তু মানুহ শ্ৰেষ্ঠ জীৱহে আজি আমি তেওঁলোকক এয়া আমি মানুহ থাকিবৰ কাৰণে আমি এখন ঘৰ তৈয়াৰ কৰি লৈছোঁ, কিন্তু আমি আজি যিখিনি আমি জীৱ জন্তু পুহিছোঁ সেই জীৱ জন্তুবিলাক আমি এনেদৰে ৰাস্তা পদূলিত এৰি দিছোঁ। এয়া দেখিছে কোনো ঘৰ দুৱাৰ নাইকিয়া বা কোনো মালিক নাইকিয়া গৰুৰ দৰে। ইয়াৰ চাওক আপোনালোকে, ইয়াৰ আমি ৰাতি এতিয়া চাওক আপোনালোকে 8:33 হৈছে, এতিয়ালৈকে আপোনালোকে চাওক এয়া গৰু ৰাস্তাত, ইয়াত দেখিছে এটা কণমানি পোৱালি, এয়া চাওক আপোনালোকে, এয়া চাওক। তো বিশেষ আৰু আমি গৰু দেখুৱাৰ কাৰণ গৰু আমি আৰু আমি ঘৰ পাবৰ কাৰণে এতিয়াও আমাৰ 35 কিলোমিটাৰমান প্ৰায় আৰু আছে, আমি গোটেই ৰাস্তাটো চাগে আমি গৰুৱে পাম। সেই গতিকে আমি কিমাননো আপোনালোকক গৰু দেখাম, আৰু নিশ্চয় আশা কৰিলোঁ যাতে এই ভিডিঅ'টোৰ পৰাই যি মালিক পক্ষই গৰুবিলাক সঠিক ৰূপত প্ৰতিপালন কৰে, আৰু তেওঁলোকে যাতে নিজৰে এজন ঘৰৰ সদস্য হিচাপে গৰুবিলাকক লৈ তেওঁলোকে যাতে হেৰি কৰে, কাৰণ আমাৰ গৰুৰ পৰাই আমি বহুতখিনি পাওঁ। তেওঁলোকে আমাক গাখীৰ দিয়ে, বা আমাৰ
যেতিয়া খেতি ছিজন আহি আছে, খেতিৰ কাৰণেও তেওঁলোকে আমাক বহুতখিনি যথেষ্ট আমাক সহায় কৰে, বা যিখিনি গৰু প্ৰয়োগ কৰিব পাৰোঁ গৰু গোবৰৰ পৰা, সেই গতিকে গৰু যথেষ্ট মূল্যৰ আছে তেওঁলোকৰ। সেই গতিকে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব, আৰু এই ভিডিঅ'টোৰ পৰাই যাতে আপোনালোকে এটা পদক্ষেপ ল'ব বুলি ভাবিছোঁ, আজিৰ পৰা যাতে আপোনালোকে গৰুবিলাক এনেদৰে ৰাস্তা পদূলিত এৰি নিদিয়ে যাতে। তো ধন্যবাদ, জয় অসম।